আৰু কিবানে হেৰুৱাব লাগিব প্ৰাণ। কিমানৰ প্ৰাণ গলে চকু মেল খাব চৰকাৰ প্ৰশাসনৰ, নে নীৰৱ দৰ্শকৰ ভূমিকাত থাকিব প্ৰশাসন। এয়া দেখুৱাইছোঁ এয়া উজান বজাৰৰ দৃশ্য। এইদৰে উন্মুক্ত হৈ পৰি আছে এইসমূহ মেনহোল, কিন্তু তাৰপিছতো কিন্তু এইসমূহৰ ক্ষেত্ৰত ব্যৱস্থা নাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই দাবী কৰিছিলে যে এইধৰণৰ উন্মুক্ত স্থানসমূহত ঘেৰ দি থাকিব লাগে, ৰঙা কাপোৰ আঁৰিব লাগে, কিন্তু তাৰপিছতো কোনো ব্যৱস্থা গ্ৰহণ নাই প্ৰশাসনৰ। এতিয়া প্ৰশ্ন হৈছে এইদৰেই থাকিব নেকি এইসমূহ উন্মুক্ত মেনহোল, নে ইয়াৰ পৰিৱৰ্তে চৰকাৰ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। প্ৰথমে মন কৰক এই দৃশ্য, এই দৃশ্য উজান বজাৰৰ পদপথক এইদৰে উন্মুক্ত মেনহোল, যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে ভয়ংকৰ দুৰ্ঘটনা। পিছে চকুৰ সন্মুখৰ বিপদ দেখিও কাণসাৰ নাই চৰকাৰ প্ৰশাসনৰ। যেন আৰু এক অঘটনৰ অপেক্ষাত গুৱাহাটী মহানগৰ উন্নয়ন বিভাগ অথবা গুৱাহাটী পৌৰ নিগম। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ অনুসৰি পথৰ উপপথত থাকিব নোৱাৰিব গাঁত, গাঁত থাকিলে ঘেৰ দিব লাগিব ৰঙা কাপোৰেৰে। পিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নীতি নিৰ্দেশ ৰক্ষা কৰা নাই জি এম চি জি এম ডি এ। ঠিক কৰিব লাগিব, নহ'লেতো এৰি বিপদ আহিয়ে থাকে আৰু। মানুহটো মৰিব লাগিব, তাৰপিছত দায়িত্ব ল'ব চৰকাৰে। অৱশ্যে এই দৃশ্য মাথোন মহানগৰীৰ এটা স্থানতে নহয়, মহানগৰীৰ প্ৰান্তে প্ৰান্তে একেই বিপদ সংকুল পৰিৱেশ হয়। উজান বজাৰ নহয়, চান্দমাৰী অথবা ডাউনটাউন হাতীগাঁও, সকলোতে একেই বিপদ সংকুল পৰিৱেশ। উন্মুক্ত মেনহোলত সংঘটিত হ'ব পাৰে বিপদ। এইবাৰ চাওক চান্দমাৰী হলিচাইল্ড অভিমুখী পথৰ দৃশ্য। এইটো চান্দমাৰী হলিচাইল্ড স্কুললৈ অহা এটা উপপথৰ দৃশ্য। এনেদৰে উন্মুক্ত অৱস্থাত আছে এটা মেনহোল। কেৱল এইটোৱেই নহয়, বহু মেনহোল বৰ্তমানেও উন্মুক্ত অৱস্থাত আছে এই পথটোত। বহু বিপদজনকভাৱে অহা যোৱা কৰিছে বহু শিশু মহিলাই, ৰাইজে বহুবাৰ ক'লে, কিন্তু চৰকাৰে যেন চকু মুদা কুলিৰ ভাও ধৰিলে। পথটোৰ পদপথ ব্যৱহাৰ কৰিলে বিপদ অনিবাৰ্য, কিয়নো পথটোৰ পদপথত যেনিয়ে তেনিয়ে উন্মুক্ত মেনহোল, য'ত যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে বিপদ। বিপদজনক হৈ আছে, এনেকুৱা এটা ঘটনা হৈ গৈছে, আৰু হ'ব পাৰে, কিয় নহ'ব। পিছে চৰকাৰ প্ৰশাসনক বহুবাৰ জনোৱাৰ পিছতো আজিলৈ নকৰিলে কোনো সমস্যাৰ সমাধান, সেয়ে এতিয়া মহানগৰবাসীৰ প্ৰশ্ন, উন্মুক্ত মেনহোলৰ বাবে আৰু কিমান লোকৰ প্ৰাণ যাব, আৰু কিমান লোকৰ প্ৰাণ গ'লে চকু মেল খাব চৰকাৰ প্ৰশাসন তথা গুৱাহাটী পৌৰ নিগম মহানগৰ উন্নয়ন বিভাগৰ। প্ৰিয়ব্ৰতৰ সহযোগত কেমেৰাত সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।